সোঁৱৰণি এখিলা সোঁৱৰণিবোৰে বৰকৈ আমনি কৰিছে। প্ৰতিটো বসন্তই যেন এতিয়া ফাগুন হৈ পৰিছে। প্ৰতিটুকুৰা মেঘে যেন বৰষুণ হৈ নামিছে। প্ৰতিটো ভাল পোৱাই যেন বিষণ্ণ হৈ পৰিছে। কিদৰে বিদায় জনাও সেই বসন্তৰ আবেলিটো। বিশ্বাসঘাতৰ টুকুৰাবোৰে হৃদয়খনৰ জুপুৰিটো ভাঙি চিঙি থান বান কৰি পেলাইছে। মাজে মাজে শুনো সেই সোঁৱৰণিৰ চিৎকাৰ। বিষণ্ণতাৰে পাৰ কৰিছো দিনবোৰ। কোনোবা এটা প্ৰেমহীনতাৰ ষ্টেচনত এৰি দিম সকলো স্মৃতিৰ ৰেণাজৰী। তোমাৰ অবিহনেও চোন সকলো অন্ধকাৰ। তুমি নুবুজিলা আৰু হয়তো নুবুজিবাও। বিশ্বাসৰ ৰেণাজৰী দুনাই নজৰে। তোমাৰ ভাল পোৱাৰ ষ্টেচনত মোৰ ভাল পোৱাই স্থান নাপালে। অলপমান বিশ্বাসৰ যোগ্য নাছিলোনে মই? সাতোৰঙী ৰামধেনুৰ ৰংবোৰ কিয় মোহাৰি পেলালা অ? কিয়? জানো প্ৰশ্নৰ উত্তৰ নাই। সদায় প্ৰশ্ন হৈয়ে ৰ'ব। সেই বৰষুণ জাকত তিতিব এতিয়াও মন যায় তোমাৰ সৈতে। কিন্তু পাৰিম জানো বিশ্বাসৰ এনাজৰী আকৌ গঢ়িব? কেনেকৈ পাহৰিম মোৰ জীৱনৰ ঘাত প্ৰতিঘাত? তুমি সুখত থাকা। স্মৃতিবোৰ পাহৰিব বৰ কষ্ট কৰোঁ, কিন্তু উপায় নাই। মোৰ জীৱনৰ প্ৰথম ভাল পোৱাই তোমাৰ হৃদয়ৰ গোলাপজোপি ফুলাব নোৱাৰিলে।